join us বলে অপশনটা আছে আর join us ক্লিক করলে আমার মেম্বারশিপ ফর্ম আছে আই যে দেখতে পেলে যে আমি ইয়ার জড়িয়ে অসমর জনসাধারণ আজি অনলাইন মেম্বারশিপ वेबसाइट गई वेबसाइट www.आसाम जातीय परिषद .org ताते गोले जॉइन ऑप्शन थाकिबो जॉइन ऑप्शन गोले एखन फॉर्म फिल अप करबो लागिबो ता किसमान बस्तु फिल अप करबो लागिबो जेने डेट ऑफ बर्थ हेतु लागिबो आरो सेखिनि फिल अप करार पिसत लास्टर चलो एंटर करले हेतु मेंबरशिप पट्टी हेबो आजि आमि एतु आरम्भनि करबोले पाए आमि आते खुशी होइसु আজি আমাৰ ৰাজ্যিক আহ্বায়ক সকলৰ মিটিংখন ইতিমধ্যে হৈ গৈছে তেখেতসকলো আছে আমি এতিয়া আশা কৰিছোঁ যে জনসাধাৰণে ব্যাপক সঁহাৰি আমি পাম সাংবাদিক বন্ধুসকল অসম জাতীয় পৰিষদৰ ইতিমধ্যে সমগ্ৰ অসমত সদস্য ভৰ্তিকৰণ হৈ আছে घरे घरे आम इतिम्य गणराज ऊर आम गई आम ग्रहण करानर पर बारे बारे आनल मेम्बरशिप तो खूब विचार से बाहर थका आम सन्तान और भारतवर्षर बाहर थका सन्तान जतियों परषदक शक्तिशाली हाथ विचार से आंचलिकतवी स्वार्थ और तक जीत इतना नारे कोविडर कारण बहुत आए और एक अनलाइन तो खूब गुरुत्व दी है आज आमार मुख्य आवयक डॉक्टर सारे इतिम्य अनलाइन तो मुक्ति किसान धन्यवाद जानसो और आम आज दूटाम अति विशेष विषय दांग विचार सांबा बंधुस्कल समग्र जतियों परषदर इतिम्य संगठन सूत्रीय आगे से जिला समिति समूह इतिम्य आहवायक कमिटी से समष्टि समिति समिति समूह इतिम्य और समष्टि समिति समूह आमार आंचलिक पर्यायर बूथ कमिटी आम पदक्षेप इतिम्य ग्रहण कर विभिन्न प्रानर आहवायक यह विषय विशेष आलोचना और आम राज्यिक आहवायक मंडल आम कईगढ़ विशेष नेता आम नेतृत्व दीसूँ मैं ये कथाखिन अपना दांग विचार जोरटट आंदोलन पर जड़ित उदगम छात्र मंत्र एक नेता नीरेन शर्मा आम राज्य आहवायक दायित्व दिया नीरेन शर्मा पार्थप्रतिम बेज बरवा आंचलिकतवी अन्यतम नेता चंद्रप्रसाद शर्मा खांडेलवाल राज्य आहवायक दायित्व दिया सिद्धार्थ सरकार राज्य आहवायक दायित्व दिया राफेल कुजूर इतिम्य आम दी आज आनुष्ठानिक राज्य आहवायक दायित्व दिया बेणु माधव घोष दबकार आम हुजाई जिलार दबकार बेणु माधव घोषक राज्य आहवायक दायित्व दिया लुत्फुर रहमान राज्य आहवायक दायित्व दिया मौसुमी शर्मा और आब्दुल हासिब यह दुगी हुजाई जिलार यह दुगी आम राज्य आहवायक दायित्व दिया दोनों संगठन क्षेत्र आज विषदभवे आम आलोचना कर निर्दिष्ट समय सीमार भर जतियों परषद समग्र आम शक्तिशाली कर क्षेत्र इतिम्य पदक्षेप ग्रहण कर আৰু এই সময়ত আমি আহ্বায়কৰ ক্ষেত্ৰত আমাৰ আৰু এগৰাকী আছিলে জুনাইদ ভোলা হাজৰিকা জুনাইদ আমাৰ শক্তিশালী জিলা সমিতি গঠন হৈছে জুনাইদ জুনাইদ ভোলা হাজৰিকা আমাৰ ৰাজ্যিক আহ্বায়ক হিচাপে ইতিমধ্যে দায়িত্ব দিয়া হৈছে বন্ধুসকল আহ্বায়ক মণ্ডলী আজি সভাত বিশেষকৈ সাংগঠনিক ক্ষেত্ৰখনত আমি বিশেষকৈ গুৰুত্ব দিছোঁ আৰু জাতীয় পৰিষদে আমি এটা নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত সংগঠন শক্তিশালী কৰাৰ লক্ষ্য লৈ আমি কিছু সিদ্ধান্ত গ্রহণ করছো
সিদ্ধান্ত সমূহ আমি আপোনালোকৰ জৰিয়তে আঞ্চলিকতাবাদক বিশ্বাস কৰা ৰাইজৰ ওচৰলৈ নিব বিচাৰিছোঁ। আমি জিলা আহ্বায়ক সমিতিসমূহ এই জিলা আহ্বায়ক সমিতিসমূহ 22 অক্টোবৰৰ ভিতৰত আমি সম্পূৰ্ণ কৰিম। ইতিমধ্যেই যথেষ্টখিনি হ'ল, তথাপি বাকীখিনি 22 অক্টোবৰৰ ভিতৰত আমি সম্পূৰ্ণ কৰিম। সমষ্টিসমূহ আহ্বায়ক কমিটি আমি 30 অক্টোবৰৰ ভিতৰত আমি সম্পূৰ্ণ কৰিম। 126টা সমষ্টি আমি 30 অক্টোবৰৰ ভিতৰত আমি সমষ্টিসমূহ সম্পূৰ্ণ কৰিম। ইতিমধ্যে প্ৰস্তুতি চলি আছে, বহুকেইটা সমষ্টি ইতিমধ্যে সম্পূৰ্ণ কৰা হৈছে। আঞ্চলিক পৰিষদৰ পঞ্চায়ত পৰিষদ 15 নৱেম্বৰৰ ভিতৰত আমি এই সংগঠনিক কমিটিবিলাক আমি সম্পূৰ্ণ কৰিম। আমি জিলা সমিতিসমূহ, যিহেতু প্ৰশাসনিক যিটো জিলা, সেই জিলাবিলাকেই জাতীয় পৰিষদৰ জিলা, আৰু সেই জাতীয় পৰিষদৰ জিলাসমূহসমূহ 10 নৱেম্বৰৰ ভিতৰত আমি সম্পূৰ্ণ কৰাৰ প্ৰস্তুতি লৈছোঁ। 20 নৱেম্বৰ, ক্ষমা কৰিব, 20 নৱেম্বৰৰ ভিতৰত আমি জিলা সমিতিসমূহ আমি সম্পূৰ্ণ কৰিম। আৰু 10 ডিচেম্বৰৰ ভিতৰত সমগ্ৰ অসমত প্ৰতিটো সমষ্টিত আমি বুথ কমিটি আমি সম্পূৰ্ণ কৰিম। 10 ডিচেম্বৰৰ ভিতৰত অসমৰ 126টা সমষ্টিত আমাৰ বুথ কমিটি আমি সম্পূৰ্ণ কৰিম। ইতিমধ্যে বহুকেইটা সমষ্টিত, বহুকেইখন জিলাত ইতিমধ্যে বুথ কমিটি চলি আছে, কিন্তু আমি সমগ্ৰ অসমতে 10 ডিচেম্বৰৰ ভিতৰত আমি বুথ কমিটি সম্পূৰ্ণ কৰিম। গতিকে সাংগঠনিক ক্ষেত্ৰত এইকেইটা সিদ্ধান্ত লোৱাৰ লগতে আমি 16 তাৰিখে জাতীয় পৰিষদৰ যি এটা শক্তিশালী অংগ যুৱক শক্তিটো, যুৱক এই সংগঠন, এই যুৱ সংগঠন আমি 16 তাৰিখে গুৱাহাটীত আমি ৰাজ্যিক ভিত্তিত আমি গঠন কৰিম। অসমৰ বিভিন্ন প্ৰান্তৰ পৰা শক্তিশালী যুৱকসকলক একত্ৰিত কৰি 16 তাৰিখে অসম জাতীয় পৰিষদৰ অন্যতম শক্তি, এই যুৱ শক্তিক আমি গঠন কৰিম ৰাজ্যিক ভিত্তিত। 16 অক্টোবৰত আমি যুৱক ৰাজ্যিক ভিত্তিত যুৱ সংগঠন আমি গঠন কৰিম। আৰু আজি ৰাজ্যিক আহ্বায়ক মণ্ডলীৰ সভাই আমি অসম ভিত্তিত ST SC আৰু OBC কমিটি গঠনৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ৰাজ্যিক আহ্বায়ক কমিটি আমি অতি কম সময়ৰ ভিতৰতে আমি ST SC আৰু OBC আমি ৰাজ্যিক আহ্বায়ক কমিটি গঠন কৰাৰ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। গতিকে এই গোটেই দিশটোৰ লগতে আমি অচিৰেই আমাৰ জাতীয় আমাৰ মহিলা শক্তি, সেই মহিলা শক্তি আমি গঠন কৰিম, আমাৰ মহিলা সংগঠন আমি গঠন কৰিম ৰাজ্যিক ভিত্তিত। আৰু আমি ৰাজ্যিক ভিত্তিত কৃষক সংগঠন কৰাৰ আমি আজি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আৰু ৰাজ্যিক ভিত্তিত আমি শ্ৰমিক সংগঠনৰ গঠন কৰাৰ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আজি বিশেষকৈ আজিৰ আহ্বায়ক মণ্ডলীৰ সভাত আমাৰ যুৱক সংগঠন, মহিলা সংগঠন, শ্ৰমিক সংগঠন আৰু কৃষক সংগঠন, এই 4টা সংগঠন অসম ভিত্তিত ৰাজ্যিক কমিটি গঠন কৰাৰ আমি সিদ্ধান্ত কৰিছোঁ। আৰু আমি 10 ডিচেম্বৰৰ ভিতৰত সমগ্ৰ অসমত প্ৰতিটো ক্ষেত্ৰতে আমাৰ সংগঠন, সকলো ক্ষেত্ৰত আমাৰ যি কমিটি গঠন হ'ব লাগে সকলোখিনি আমি 10 ডিচেম্বৰ আমাৰ টাৰ্গেট, 10 ডিচেম্বৰৰ ভিতৰতেই আমি সম্পূৰ্ণ কৰা আমি আজি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। গতিকে এইকেইটা সাংগঠনিক বিষয় আপোনালোকক দাঙি ধৰিলোঁ আপোনালোকৰ জৰিয়তে। আৰু আমি আজি অনলাইন যি সদস্য ভৰ্তি আজি আৰম্ভ কৰা হ'ল, ডক্টৰ কৃষ্ণকুমাৰ ভট্টাচাৰ্য আমাৰ মুখ্য আহ্বায়ক, তেখেতে উন্মোচন কৰিলে। গতিকে এইখিনি মূলতঃ আজি সাংগঠনিক দিশ আপোনালোকৰ জৰিয়তে আমি ক'বলগীয়া বিষয়। ৰাজ্যিক কমিটিখনো ইতিমধ্যে আমাৰ আঞ্চলিক কমিটি বা জিলা কমিটিবিলাক প্ৰস্তুত হোৱাৰ লগে লগে সেইকাৰণে আমি টাৰ্গেট ইতিমধ্যে লৈছোঁ 20 নৱেম্বৰৰ ভিতৰত আমি জিলা কমিটি সম্পূৰ্ণ কৰিব বিচাৰিছোঁ। গতিকে 20 নৱেম্বৰৰ ভিতৰত জিলা কমিটি সম্পূৰ্ণ কৰাৰ লগে লগেই আমি জিলা সমিতিসমূহৰ পৰা প্ৰতিনিধি লৈ আমাৰ ৰাজ্যিক কমিটি গঠন কৰা হ'ব। প্ৰথমতে 20 নৱেম্বৰ এইকাৰণে টাৰ্গেট কৰিছোঁ, 20 নৱেম্বৰ পিছতে আমি আমাৰ যিখন আমাৰ মূল ৰাজ্যিক কমিটি, সেই ৰাজ্যিক কমিটিখন আমি প্ৰস্তুত কৰিম, গঠন কৰিম। এইখিনি মূলত আজি কথা। মিছন ষ্টেটমেণ্ট থাকিব লাগিছিল, সেইটো কিন্তু এতিয়াও ডিক্লেয়াৰ কৰা হোৱা নাই।
আসলে অনুষ্ঠানটোর বা রাজনৈতিক দলটোর যিটো লক্ষ্যপত্র বা মিশন স্টেটমেন্ট আপুনি কি কৰিব বিচাৰিছে সেইটোকো এতিয়ালৈকে হোৱা হয়তো নহওঁতে এনেধৰণে যদি আমি সদস্য ভক্তি আগবাঢ়ি যাওঁ পিছত অসুবিধা নহ'ব হয়তো মিশন ষ্টেটমেণ্ট নাই হোৱা বুলি আপুনি ক'ব নোৱাৰে যিটো পৰামৰ্শদাতা সমিতিয়ে ৰাজনৈতিক প্ৰস্তাৱ দিছিল সেইটো সম্পূৰ্ণৰূপে গ্ৰহণ কৰা হৈছে সেই ৰাজনৈতিক প্ৰস্তাৱৰ আধাৰতেই সংগঠনটো আগবাঢ়িব ৰাজনৈতিক প্ৰস্তাৱতে আমাৰ কি কি উদ্দেশ্য সেই গোটেইসমূহ কথা কোৱা হৈছে কেনেকৈ আমি আগবাঢ়িম সেই কথাও কোৱা হৈছে সেইটোৱেই মূল আধাৰ তাৰ আধাৰতে গোটেই আমি আগবাঢ়িম আৰু সেইকাৰণে সংগৱৰ্তী এতিয়া আৰম্ভ সংগৱৰ্তী ইতিমধ্যে হৈছেই এইটো অনলাইন সংগৱৰ্তী হ'ল সংবিধান হৈ উঠিছে হৈ উঠিছে আমি আৰু মানে কেইদিনমানৰ ভিতৰতে আমি সেইখন ৰাজহুৱা কৰিম অফলাইন যোগে এতিয়ালৈকে কিমানমান সদস্য ভৰ্তি হৈছে সম্পূৰ্ণ জিলা সমিতি আমাৰ কৰি আছে গোটেই তথ্যটো অহা নাই কিন্তু আমাৰ যথেষ্ট সংখ্যক আহিছে কাৰণ এখন এখন জিলা সমিতিৰ এখন এখন সভাত 2000-3000 সদস্য ভৰ্তি হৈছে কেইদিনমানৰ পিছত আমি দিব পাৰিম কাৰণ জিলা সমিতিবিলাকৰ মিটিংবিলাক হৈ আছে আৰু প্ৰত্যেকখন মিটিঙতে 500, 1000, 2000, 3000 এনেকুৱা সভ্যৱৰ্তী হৈ আছে আৰু কিছুমান ঠাইত ঘৰে ঘৰে গৈও সভ্যৱৰ্তী হৈছে এই গোটেই ষ্টেটিষ্টিক্সখিনি আমি ইয়াত পালে আমি কেইদিনমানৰ পিছত দিব পাৰিম সেই পলিটিকেল কনভেনশ্যনৰ কথাটোৱেই তেখেতে কৈছিলে যে জিলা সমিতিসমূহৰ গঠন 20 নৱেম্বৰত হৈ যোৱাৰ পিছত সেই কনভেনশ্যনখন হ'ব আৰু তাত পূৰ্ণাংগ পৰ্যায়তকে ৰাজ্যিক সমিতি এইবিলাক গঠন হ'ব এই বিষয়টো আমি অকল সাংগঠনিক দিশৰ ওপৰত আলোচনা কৰিব বিচাৰিছিলোঁ গোটেই আজি ইয়াৰ বিষয়ে কিন্তু প্ৰশ্ন যিহেতু আহিছে গতিকে এটা কথা আমি আমাৰ পৰা স্পষ্ট কৰিব বিচাৰিছোঁ যে অসমত আমি আঞ্চলিকতাবাদক বিশ্বাস কৰি জাতীয়তাবাদৰ আদৰ্শত আমি আঞ্চলিকতাবাদী ৰাজনীতি কৰিছোঁ আৰু অসমত আঞ্চলিকতাবাদী ধাৰাটোৰ লগত যিসকল সম্পৰ্ক আছে বিশেষকৈ বড়ো জনগোষ্ঠীয়ে কাৰ্বি জনগোষ্ঠী মিচিং জনগোষ্ঠী ৰাভা জনগোষ্ঠী তিৱা জনগোষ্ঠী চাহ জনগোষ্ঠী কে লৈ এই বিভিন্ন জনগোষ্ঠীয় ৰাইজে নিজস্বভাৱে এটা ৰাজনৈতিক ধাৰা আঞ্চলিকতাবাদী ধাৰা তেওঁলোকে প্ৰৱৰ্তন কৰিছে তেওঁলোকে আগবাঢ়িছে তাৰ লগতে অসমৰ বিভিন্ন আঞ্চলিক ৰাজনৈতিক দলে নিজস্ব দৃষ্টিভংগীৰে তেওঁলোকে আগবাঢ়িছে গতিকে আমি অসম জাতীয় পৰিষদে আমি এই গোটেই বিষয়খিনি আগন্তুক আমাৰ ৰাজ্যিক কনভেনশ্যনত আমি আলোচনা কৰিম কিন্তু আমি নিজৰ অন্য ৰাষ্ট্ৰীয় দলৰ লগত সম্পৰ্ক নাৰাখি জনগণৰ পক্ষত থাকি আঞ্চলিকতাবাদী ধাৰাত যিসকলে ৰাজনীতি কৰিছে সেইসকলৰ লগত আমি নিৰ্দিষ্ট সময়ত আমি ৰাজনৈতিক বুজাবুজি কৰিম আমি ৰাজনৈতিক বুজাবুজি কৰিম নিৰ্বাচনৰ আগত নিৰ্দিষ্ট সময়ত আৰু এটা সমষ্টিত এজনেই বিজয়ী হ'ব পৰা সম্ভাৱনা থকা আঞ্চলিক ৰাজনীতিৰ প্ৰাৰ্থী যাতে থিয় হয় সেই ক্ষেত্ৰত আমি জাতীয় পৰিষদে আমি গুৰুত্ব দিছোঁ আমি নিৰ্বাচনত আমি একেই গুৰুত্ব আমি দিম এইখিনি আমাৰ ক'ব নাই এই ৰাজনৈতিক বিষয়খিনি আমি সময়ত আমি আলোচনা কৰিম বিভিন্ন প্ৰক্ৰিয়া সংগঠন দিয়াত আমি আলোচনা চলি আছে গতিকে এটা সিদ্ধান্তলৈ যোৱাৰ আগতে আমি এতিয়া এই মুহূৰ্তে আমি আমাৰ যি কেন্দ্ৰীয় কমিটি আমাৰ ৰাজ্যিক ষ্টেট কমিটিখন হ'ব ষ্টেট কমিটিৰ লগে লগে এই গোটেই প্ৰক্ৰিয়াবিলাক আমি আলোচনা কৰিম গতিকে আজি মুহূৰ্তত সংগঠন আৰু নিৰ্বাচনৰ যি ৰণকৌশল হ'ব এই গোটেই কথাবিলাক লৈ আমি আগবাঢ়িছোঁ আৰু গোটেই বিষয়ত আমাৰ যুৱ শক্তি কেনেকৈ অসমৰ সমাজ জীৱনৰ লগত জড়িত কৰা যাব মহিলা শক্তি কেনেকৈ জড়িত কৰা যাব কৃষক আৰু শ্ৰমিকসকলক কেনেকৈ আমি লগত লৈ আমি অসমৰ সমাজ জীৱনৰ বাবে কাম কৰিম সেই সিদ্ধান্তবিলাক আজি আমাৰ আহ্বায়ক কমিটি আহ্বায়ক মণ্ডলীৰ সভাত ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰে বিষয়টো আমি ইয়াত আলোচনা কৰিব বিচৰা নাছিলোঁ কাৰণ সেইটো এটা বেলেগ এটা দলৰ ছাত্ৰ সংগঠনৰ নিজস্ব বিষয় আভ্যন্তৰীণ বিষয় কিন্তু আমি এই কথাটো স্পষ্ট কৰি দিব বিচাৰোঁ জাতীয় পৰিষদৰ পৰা জাতীয় পৰিষদক সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি সম্পাদক
मुख्य उपदेष्टा जतियतवदी युवा छात्र बैठक सभापति सम्पादक ये नेतृबर्ग ऐक्यबद्धभवे एन समिति गठन कर दी उपदेश परामर्श लोर कारण और ये परामर्श बल ऊपर भित्ती जतियों परषद गठन से और तार ऊपर भित्ती जतियों परषदे आंचलिक राजनीति शक्तिशाली करें और बीजेपी दल शक्ति उत्खात करें पदक्षेप ग्रहण कर गए एक क्षेत्र मैं भाँ गोटे विषय तो अन्य विभिन्न दल आभ्यंतरण विषय तक आम निश्चय कबलगिया ना कारण आम एटा विचार सकुए ऐक्यबद्धभवे समाज जीवन जड़ित हक आंचलिक एटापत जड़ित हक और दिसपुर साढ़े चार बस जी तीक्त अभिज्ञता तार कारण बीजेपी उत्खात करें ऐक्यबद्धभवे आगे ये कब धन्यवाद सकते धन्यवाद जानसो।